হেল্ল' ফ্ৰেণ্ডছ, আজি মই আপোনালোকক দেখাম ৰূপৱে। ৰূপৱেলৈ মই গৈ আছোঁ এতিয়া। আমাৰ গাঁৱৰ পৰা বেছি দূৰ নহয় ফ্ৰেণ্ডছ, আৰু ৰূপৱেত গৈ দেখাম মানে কেনেকুৱা লাগে উঠি পেলাই, আৰু মানে কেনেকুৱা মানে ভাল লাগে, আৰু টিকেট কিমান দাম হয়, কি কি হয়, বাকীখিনি গোটেইখিনি তাতে যাই পেলাই ক'ম। ব'লক। ফাইনেলি পাই গ'লোঁ আমি ৰূপৱে। ৰাস্তাটো বঢ়িয়া ব্লক ইটাৰে বনাইছে, ভাল লাগিছে ৰাস্তাটো। কিন্তু আৰু আমাৰ সেইফালে ব্ৰহ্মপুত্ৰ মহাবাহু, এইফালৰ পৰা ৰূপৱেটো আমাৰ গুৱাহাটীৰ ফালৰ পৰা আমাৰ নদগুৱাৰীৰ ফালে আহি আছে। বহুদিন প্ৰথমত ষ্টাৰ্টিঙতে আহিম বুলি ভাবিছিলোঁ, কিন্তু আমাৰ বহুত ওচৰতে হয়, মোৰ ঘৰৰ চাংচাই নদগুৱাহাটীতে হয়, কিন্তু মই আহিব সময় পোৱা নাছিলোঁ, কামত বিজি আছিলোঁ। বোলো ওচৰৰ বস্তু যেতিয়া যেনেকৈ ওচৰৰ মানুহে বহুত দেৰিকৈ যাই পায় যিকোনো কামত, দূৰৰ মানুহ সোনকালে আহি পায়, সেনেকুৱা হৈছে ফ্ৰেণ্ডছ মোৰ লগতো। ফ্ৰেণ্ডছ মোৰ লগৰ লগতো বাইকখন তাৰমানে যাব দিয়া নাছিল, এতিয়া বাইকখন বোলে পাৰ্কিং কৰা ভিতৰৰ পৰা এভেইলেবল জেগা আছে ফ্ৰেণ্ডছ, তাক বাইকখন লৈ আহিব দিছোঁ ওপৰৰ কাৰণে। বঢ়িয়া কালাৰ চালাৰ মাৰি বঢ়িয়া কৰি থৈছে ফ্ৰেণ্ডছ, বহুত মানে এক্সাইটেড হৈ আছোঁ তাৰমানে উঠিবৰ কাৰণে ৰূপৱেত। মোৰ লগৰ ল'ৰাবিলাকে বহুত আহিছে, উঠিছেও, কি হয় চাওঁ। ওপৰত কিন্তু ফিল্ডখন কিজানি বহুত ডাঙৰ এলেকা এটা আছে, কিজানি ফিল্ডত কাৰ চাৰ কিজানি গোটাই নিয়ে, পাৰ্কিং কৰা জেগা জেগা গোটেই আছে কিজানি। হয় ফ্ৰেণ্ডছ, এইবিলাক বাই মই কোৱা কথাটো ভালে কোৱা হ'ল, পাৰ্কিং কৰা জেগা এভেইলেবল আছে ইয়াতে। ভিতৰতো বহুত ধুনীয়া লাগিছে, লুকটো চাওঁ না, ভিউটো চাওক না, ইয়াৰ পৰা ওপৰৰ পৰা বঢ়িয়া ভিউ তাৰমানে গুৱাহাটীখন মানে নদীটো গোটেই দেখা পায় ফ্ৰেণ্ডছ। এইটো মোৰ ইমৰান আজিজ ফ্ৰেণ্ডছ হয় মোৰ, তাৰ লগত আহিছোঁ মই। সেইফালৰ পৰা ৰূপৱেটো আহি আছে গুৱাহাটীৰ ফালৰ পৰা, বহুত ভাল লাগিব আজি উঠি, বহুত ভাল লাগিব ফ্ৰেণ্ডছ, বহুত ভাল লাগিব আজি, বহুত মানে এক্সাইটেড হৈ আছোঁ আৰু উঠিবৰ কাৰণে। ৰূপৱেটো আহি আছে আমাৰ এফালে আহি আছে ফ্ৰেণ্ডছ, এইটো পাৰ পাব আৰু। ভিতৰত সোমাওঁ, এতিয়া সোমাই ফালে গম্ব টিকেট চিকেট কিমান দাম চাওঁ। দুখৰ বিষয়ে ফ্ৰেণ্ডছ, ফ্ৰেণ্ডে ক'লে আজি বোলে সময় পাৰ হৈ গ'ল আৰু উঠিব নাপাম আৰু ফ্ৰেণ্ডছ, বহুত দুখৰ বিষয়ে, উঠিব নাপালোঁ আৰু। ৰূপৱেৰ বক্সটো দেখা পালে এনেকুৱা ফিল হয় জানে, বহুত মই জানো মই অসমৰ বাহিৰত আছোঁ জানে, এনেকুৱা লাগিছে দেখা পাই, ভাল লাগিছে ফ্ৰেণ্ডছ, বহুত ভাল লাগিছে বাহিৰত থকা জানে এনেকুৱা হয় দেখা পাই, যাখিনি বহুত ভাল লগা হৈ গ'ল ফ্ৰেণ্ডছ আমাৰ গুৱাহাটী। আই লাভ অসম, আই লাভ গুৱাহাটী। আমাৰ সৌভাগ্য যে আমি অসমত জন্ম পাইছোঁ, আমাৰ অসমত এতিয়া চব বস্তু মানে ইউনিক ইউনিক বস্তু এভেইলেবল আছে, নেদেখা নেদেখা বস্তু আমি দেখা পাই আছোঁ, নেদেখা নেদেখা বস্তু আমি দেখা পাই আছোঁ, আৰু আগলৈও জানো দেখা পাম আৰু এনেকুৱা আশা কৰোঁ। মানে বহুত ভাল লগা হৈ গ'ল আমাৰ গুৱাহাটী।